কি খবৰ আপোনালোকৰ? আশা কৰো সকলোৰে খবৰ ভাল, আমাৰো খবৰ ভালেই বাৰু। মোৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাই আজি ৰেচিপিটো ষ্টাৰ্ট কৰিছোঁ। আজি বনাইছোঁ সৰু মাছৰ মানে সৰু মাছৰ আঞ্জা এখন বনাইছোঁ। আঞ্জা একচুৱেলি মানে একদম শুকান শুকান হ'ব, একদম মানে বহুত ধুনীয়া হয়, খাবলৈ বহুত ভাল হয়। চ' তেলত মই এতিয়া যিখিনি মছলা বনাইছিলোঁ, ইয়াত আছে সৰিয়হ আৰু কেঁচা জলকীয়া আৰু এটা টমেটো আৰু নহৰু, এইখিনি দি পিনে ভালকৈ মই একদম পেষ্ট এটা বনাই ল'লোঁ, মচৰিন পেষ্ট বনাই তেলত হালধি দি পিনে মই এতিয়া মিশ্ৰণখিনি ইয়াত ঢালিলোঁ। দি এতিয়া অকণমান জলকীয়া গুড়ি এড কৰিলোঁ। এড কৰি এতিয়া মছলাখিনি ভালকৈ ভাজি ল'ম। ভাজি পিনে একদম ধুনীয়াকৈ যেতিয়ালৈকে তেলটো এৰি নাহে তেতিয়ালৈকে মই ধুনীয়াকৈ ভাজি থাকিম। আৰু আপোনালোকে প্লিজ, মই সৰু ভিডিঅ' বনাইছোঁ তো সম্পূৰ্ণ ভিডিঅ' চাব, আৰু যিসকল নতুনকৈ আহিছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি থ'ব যাতে মই দিয়া ভিডিঅ' ন'টিফিকেশ্যনে পোনপ্ৰথমে পাই থাকে। চ' ইয়াত মই এতিয়া নিমখ মই আগত এড কৰা নাছিলোঁ, চ' এতিয়া মই এড কৰিছোঁ নিমখ। নিমখ এড কৰি পিনে এতিয়া ধুনীয়াকৈ এনেকৈ মিলাই লৈ পিনে মাছখিনি আগতে মই তেলত অকণমান মানে কেঁচা গোন্ধ যোৱাৰ কাৰণে অকণমান ভাজি লৈছোঁ। আপোনালোকে ইচ্ছা কৰিলে নাভাজিলেও হ'ব। হাঁ, এনেকৈ ধুনীয়াকৈ দি দিলোঁ। এতিয়া দি পিনে অকণমান দেৰি মছলাৰ লগত মিক্স কৰি ল'ম। আপোনালোকে যদি মন যায় আপোনালোকৰ অকণমান পানী এনেই ছটিয়াই দিব পাৰে যাতে মানে মছলাখিনি অকণমান মানে হেৰি হওক বুলি, মানে মাছৰ গাই গাই লাগি যাওক বুলি, সেইকাৰণে। চ' ইচ্ছা কৰিলে দিব পাৰে, নহ'লে নিদিলেও নাই। চ' ইয়াত মই কেইটামান কেঁচা জলকীয়া কাটি দিলোঁ আৰু চাওক আমাৰ ৰেচিপি ৰেডি হৈ গ'ল চ' খাবলৈ। চ' এতিয়া ছাৰ্ভ কৰি লওঁ। এয়া চাওক, চ' আমাৰ এতিয়া সৰু মাছৰ আঞ্জা ৰেডি হৈ গৈছে। চ' কেনে লাগিল ৰেচিপিটো জনাবলৈ নাপাহৰিব, আৰু যদি ভাল লাগে তো প্লিজ শ্বেয়াৰ কৰিব, লগতে ভাল লাগিলে ছাবস্ক্ৰাইব কৰি থ'ব। আৰু যিসকল আগৰ পৰা মোৰ বন্ধু হৈ আছে সেইসকল ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ থাকিল। ঠিক আছে, দেখা হৈছে নেক্সট ভিডিঅ'ত, আৰু আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিল। চ' ঠিক আছে, বাই বাই।